নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালে কুশালে আছে বুলি অন্য এটা ভিডিঅ'লৈ মৰঞ জীৱনী আপোনালোকক সকলোকে মোৰ ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ যিহেতু মৰমৰ ভণ্টি সুপ্ৰিয়াৰ বিয়া খাবলৈ বুলি একদম শিৱসাগৰ নাজিৰাত উপস্থিত হৈছিলোঁগৈ কিছু কিছু ভিডিঅ' আপোনালোকলৈ আগবঢ়ালো বহুত ধুনীয়াকৈ আঁকোৱালি লৈছে তাইক বহুত বেছি আশীৰ্বাদো দিছে বাৰু আপোনালোকে আজি আপোনালোকক অকণমান মই জোৰোণৰ ভিডিঅ' মোৰ কেমেৰাত বন্ধ কৰি ৰাখিছিলোঁ সেয়া আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ আশা কৰোঁ আপোনালোকেও চাই নিশ্চয় ভাল পাব বলক তেতিয়াহ'লে ভিডিঅ'টো বনাব পৰা আৰম্ভ কৰোঁ দেখিবলৈ পাইছে নহয় জোৰোণ মানে আমাৰ কইনা ৰেডি হ'বলৈ ওলাইছে এইফালে আমাৰ মেকআপ আৰ্টিষ্ট বালিপাৰাৰে হয় ৰিন্তি বা বহুত ধুনীয়া মেকআপ কৰে আৰু এইফালে এয়া কইনা বায়েকে সজাই আছে ধুনীয়াকৈ মিঠাই এয়া দেখিবলৈ পাইছে নহয় একদম পূৰা হাতে কামে লাগি গৈছে আৰু দেই যিহেতু বায়েক হয় একদম পূৰা ব্যস্ত হৈ আছে এইকেইদিন দেখি আছোঁ মানে বহুত বেছি কষ্ট কৰিছে বায়ে আৰু নিজৰ ভনীয়েকৰ বিয়া আৰু এইখিনিতো হ'বই আৰু নহয় জানো গতিকে এয়া ধুনীয়াকৈ মিঠাই পেকিং কৰি আছে আৰু এইফালে দেখিবলৈ পাইছে নহয় গোটেই মানে ছোৱালীবোৰে এয়া একদম পূৰা মেকআপত বহিছে আৰু আৰু এয়া চাওকচোন এইফালে হৈছে আমাৰ কৃষ্ণাৰ ভনীয়েক হয় জানমণীৰ আৰু এইফালে হৈছে সখীয়ে সকলোৱে সাজোন কাচোনত পূৰা ব্যস্ত হৈ আছে পিছে ইয়াত দেখিবলৈ পাইছে নহয় ইজনী আনজনীক মেকআপ কৰি দিয়াত পূৰা লাগি গৈছে আৰু এইফালে পিছে দৰা ঘৰৰ পৰাও আহিব হৈছেগৈ আৰু মানে জোৰোণ ওলাইছে বুলি কৈছে সেই গতিকে একদম খৰধৰ হৈছে সকলোৰে এইফালে চাওকচোন জানমণীক জোকাই আছোঁ যে মই ৰুমত থাকিলে বোলে তাই কাপোৰেই চেঞ্জ নকৰে তাইক কৈছোঁ মই দেৰি হ'ব সোনকালে বোলো ওলাই মেলি লওঁ কিন্তু মই কিবা কিবি কৰি জোকাই থাকোঁ যে তাই মানে সেইকাৰণে মই থকা অৱস্থাত কাপোৰ আৰু এইফালে দেখিবলৈ পাইছো না ময়ো পূৰা বহি গলো নহয় নিজে নিজে মানে কাকো কোনো চাবলৈ সময় নাই সকলোৱে নিজক লৈ মানে ব্যস্ত আৰু এইফালে জানমনি পিছে লাষ্টত গৈ গৈ মানে মেকআপকে কৰোঁ লওঁ বোলো বহুতীয়াকৈ হাজি আলো দেই আমাৰ কইনা ঘৰ নহয় দেই খাবলৈ নিজৰটো অকণমান ভাজিব লাগিব বিয়া বুলি নহয় জানো সেইকাৰণে একদম ইয়াত দেখিবলৈ পাইছে মেকআপ বেলেগ মাৰিছে দুই হাতেৰে ব্লেণ্ডাৰ চিলেণ্ডাৰ নাই আৰু তাৰে হাতেৰে দিছে মই সেনেকে লগাওঁ জোৰোণ আহি পালেহে বাৰু আমিহে বাহিৰলৈ ওলাই যোৱা নাই এতিয়া যাম আৰু আপোনালোককো অকণমান দেখুৱাম ৰ'ব সংসাৰণিকা বিচাৰি শাস্ত্ৰত পাইবাই আৰু আমাৰ ইফালে একদম কইনা ৰেডি হৈ গল জোৰোণৰ বাবে কেনেকুৱা লাগিছে অনুভৱ সুধি অনুভৱ কি কম মই অকনমান অফ হৈ আছো মানে এতিয়া এনেকুৱা লাগিছে অকণ ভয় লাগি আছে নহয় লাগিছে অকণমান আৰু জোৰোণৰ যিহেতু মানুহ আহি পালেহিয়ে সেই গতিকে এতিয়া অকণ ওচৰতে আৰু ওলাই যাব পাৰে আৰু বোৱাৰী হৈ যাব আৰু এইখিনি সময়ত বাৰু ছোৱালীয়ে হৈ আছে আৰু নহ'লে কি অকণ ভয় লাগিছে আৰু নাৰ্ভাছ নাৰ্ভাছ এইখিনি সময় হয়েই আৰু আমিও পাৰ কৰি আহিছোঁ যিহেতু আৰু জানোৱেই তেনেকুৱা এটা ন হৈ থাকে আৰু মোৰ নিজৰত ওগল চুগল ভাল লাগিব কালি আকৌ দৰা আহিব ন কিন্তু আকৌ যাবলৈ সময়ত বেয়া লাগিব হে একো নাই আছা অকণমান মানে অস হৈ থকাৰ নিচিনা হৈছে আৰু নামো হৈ আছে যেনেকে নাই ভালে ভালে দিনটো পাৰ হ'লে ভাল লাগে আৰু আৰু তাইক বিৰাট মৰম লাগিছে চাব দেই নাহেনি এইয়া কলি অকমানটো মৰম লাগিছে আকৌ

eh binti putranya, eh jalur

দৰা ঘৰৰ পৰা দিয়া হালধি দৰা ঘৰৰ পৰা দিয়া হালধি এয়া জোৰোণ হৈ গ'ল ভালে ভালে তাৰপিছতে এয়া মাহ হালধি ইয়াতে মানে ছোৱালীজনীক হেৰি কৰিবৰ কাৰণে বনাব নোৱাবৰ কাৰণে ইয়াতে দিয়ে সেইটো আমাৰ ইফালে আছে আৰু সেইটো এতিয়া দিছে আৰু এতিয়া অলপ পাছতে আমাৰ হ'ব মাহ হালধিৰে নোৱাৰি নহয়